কিমানমান সমষ্টিত মিত্ৰজোঁট কিমান আগবাঢ়িছে, কিমানমান সমষ্টি বিচাৰিব ইয়াতে? মিত্ৰজোঁট সম্পৰ্কে আমাৰ দলে অলৰেডি আমি ডিক্লেয়াৰ কৰিছোঁ যে এটা গ্ৰেণ্ড এলায়েন্স হ'ব পক্ষপাতী, আৰু এটা গ্ৰেণ্ড এলায়েন্স হ'লে আমি বিজেপিক উদ্দিব পাৰিম বা বৰ্তমান চৰকাৰ যিটো সাম্প্ৰদায়িক ৰাজনীতি বা অসম বিৰোধী যি চৰকাৰ এই চৰকাৰক আমি উদ্দিব পাৰিম। আৰু তাৰ কাৰণে আমি এটা গ্ৰেণ্ড এলায়েন্সৰ পক্ষপাতী কৰিছোঁ। অলৰেডি আলোচনা চলি আছে, পূৰ্ণ পৰ্যায়ৰ সিদ্ধান্ত এতিয়া হোৱা নাই। আৰু বিশেষকৈ কংগ্ৰেছৰ পৰা যিটো কথা বিভিন্ন সময়ত আহি আছে, কংগ্ৰেছৰ হাইকমাণ্ডে অলৰেডি দায়িত্ব লৈছে, তেখেতসকলে ছাৰ্ভে কৰিছে, কৰাৰ পিছত কি ৰিপৰ্ট দিব সেই ৰিপৰ্টটোলৈকে আমি ৱেইট কৰি আছোঁ। যিহেতু কংগ্ৰেছৰ হাইকমাণ্ড শুনিছোঁ জানুৱাৰী ছেকেণ্ড উইকত আকৌ ইয়াত আহিব, ইনচাৰ্জ আহিব, আৰু আমাৰ ৰাহুল গান্ধী ডাঙৰীয়া তেখেতো ইণ্ডিয়াত নাই, তেখেত আহিলে আমাৰ আলোচনা কৰি আমাক যেতিয়া মাতিব আমি পঢ়িম, অলপ ডিছকাশ্যন হ'ব আৰু পজিটিভ দিশত আগবাঢ়িম। কিন্তু দেখা গৈছে যে বিটিএডি নিৰ্বাচনৰ ফলাফলৰ পিছতে কংগ্ৰেছে যি হাৰত প্ৰথম অৱস্থাত এআইডিএফৰ লগত মিত্ৰতাৰ প্ৰসংগ তেওঁলোকে কৈছিল, তাৰপিছত তেওঁলোকে এৰাই চলা দেখিবলৈ পোৱা গ'ল। কিয় এই কথাবিলাক বিভিন্ন মিডিয়াত আমি পাইছোঁ, তেনেকুৱা কথা আমাৰ লগত অফিচিয়েলি হোৱা নাই, আমাৰ লগত পতাও নাই বা এনেধৰণৰ কোনো কথা হোৱা নাই। বিটিচি নিৰ্বাচনটো এটা বেলেগ নিৰ্বাচন আছিলে, পৰিষদীয় নিৰ্বাচন, আৰু সেই অঞ্চলৰ মানুহৰ ওপৰত বেছ কৰি হৈছিল। আৰু যোৱাবাৰ যিটো ৰিজাল্ট হৈছিল তাতকৈ ৰিজাল্ট আমাৰ বেয়া হৈছিল, আমি স্বীকাৰ কৰিছোঁ, পলিটিক্সত আপছ এণ্ড ডাউন থাকেই। তো যিয়ে নহয় সেইটো কথা নহয়, বিটিচি নিৰ্বাচনৰ ওপৰত জেনেৰেলি বহুত ডিফাৰেঞ্চ থাকে। এনেকুৱা যে লাগিব যে বিভিন্ন সময়ত আমি দেখিছোঁ যে গভৰ্ণমেণ্টৰ আণ্ডাৰত যিখিনি নিৰ্বাচন হয়, পঞ্চায়ত নিৰ্বাচন বা মিউনিচিপেলিটি নিৰ্বাচন হওক বা পৰিষদ নিৰ্বাচন হওক, গভৰ্ণমেণ্ট থকা দলবিলাকে সদায় প্ৰভুত্ব লাভ কৰে। আৰু ঠিক তেনেকুৱা প্ৰতিশ্ৰুতি আছে, এইটো দ্বাৰা এইটো জেনেৰেল ইলেকশ্যনৰ প্ৰতিবিম্ব নিশ্চয় নহয়। মানে এটা কথা কওঁ যে কংগ্ৰেছৰ লগত যিখিনি কথা এই মুহূৰ্তলৈকে ওলাইছিল, আপোনালোকে আজি কংগ্ৰেছ হাইকমাণ্ডলৈকে ঠেলি দিছে, কথাটো হ'ল যে কিমানখিনিলৈকে আপোনালোকৰ মিত্ৰতা নিছে? সকলোৱে কৈছে যিবোৰ বিটিচি ইলেকশ্যনত আপোনালোকে মিত্ৰতাৰে কাম কৰিছে। আচলতে চাওক, এই কথাটো কংগ্ৰেছ হাইকমাণ্ডলৈ এইকাৰণে ঠেলিব লাগিব, কংগ্ৰেছ যিহেতু এটা অল ইণ্ডিয়া পাৰ্টি, নেশ্যনেল পাৰ্টি, আৰু নেশ্যনেল পাৰ্টিবিলাকৰ ডিচিশ্যন সদায় এআইচিচি এপিচি দলায়। আমি এপিচিচি বা তৰুণগগৈ ডাঙৰীয়া জীৱিত থকা অৱস্থাত তেখেতৰ নেতৃত্বত আমি যিখিনি আলোচনা কৰিছিলোঁ, সেইখিনি আলোচনা আমি আজিও আছোঁ, আৰু আমাক এইখিনি আলোচনাৰ পৰা এতিয়ালৈকে তো কংগ্ৰেছত মানে আঁতৰি আহিছে এই কথা আমাক জনোৱা নাই। আমাক খালি এটা কথা জনাইছে যে আমি অলৰেডি এইটো অল ইণ্ডিয়া কংগ্ৰেছলৈকে খেলিছোঁ, যিহেতু জিতেন সিঙে আহি কৈছে যে আপোনালোকে ষ্টেট গভৰ্ণমেণ্টৰ কোনো নেতাই বা এপিচিচিৰ কোনো নেতাই আপোনালোকে মুখ নুখুলিব, যি কৰিব লাগে সিদ্ধান্ত আমি এআইচিচিয়ে লওঁ। তো আল্টিমেটলি এআইচিচিয়ে সিদ্ধান্ত ল'ব, তেখেতসকলৰ প্ৰেচিডেণ্ট, তেখেতৰ চেণ্ট্ৰেল কমিটি এআইচিচিয়ে ল'ব, আমাৰ চেণ্ট্ৰেল কমিটিও সিদ্ধান্ত ল'ব। তো তেখেতসকলে যিহেতু আমাৰ ফালৰ পৰা আমি গ্ৰীণ ছিগনেল দি দিছোঁ, আমাৰ ফালৰ পৰা আমি অ'কে কৰি দিছোঁ, এতিয়া বৰটো কংগ্ৰেছৰ কোৰ্টত আছে, কংগ্ৰেছে কেনেকৈ খেলিব সেইটো ডিপেণ্ড কৰি আছোঁ, আমি ৱেইট কৰি আছোঁ। বদৰুদ্দিন আজমল ডাঙৰীয়ালৈ এটা প্ৰশ্ন, অজন্তা নেওগে কংগ্ৰেছ ত্যাগ কৰিছে, এই যিটো কংগ্ৰেছ আৰু এআইডিএফৰ মিত্ৰতাক লৈ তেওঁ যথেষ্ট অসন্তুষ্ট বুলিও বাতৰি চৰ্চা চলিছে, আপুনি কিভাৱে তেওঁৰ দল ত্যাগ সম্পৰ্কে? এইটো আজীৱ কথা ভাই, ৰিজাইন কৰিছে অজন্তা নেওগে, জবাব দিব লাগে মই। কিন্তু মিত্ৰতাৰ কথা মই কোন হ'ম, অজন্তা নেওগৰ মই একো নহয়, বিজেপিৰো মই একো নহয়, কংগ্ৰেছৰো মই একো নহয়। কিন্তু আপোনাৰ জবাব দিলেতো মেডামে জবাব দিব না, বিধায়িনী দলৰ বৈঠকত মিত্ৰতা হ'ব লাগে বুলি আজাদ আটাইতকৈ বেছি অজন্তা নেওগে কিন্তু বাৰে বাৰে কৈছে যে মিত্ৰতা নহ'লে অনাগত দিনত আমি চৰকাৰ দিব নোৱাৰো, এই কথাটো আপোনালোকে কংগ্ৰেছ মহলক সুধিলে গম পাব। আমি যিখিনি গম পাইছো যে অজন্তা নেওগে যিটো কাৰণত ৰিজাইন দিলে, বিজেপিয়ে ব্লেকমেইলিং কৰি আছে, একেলগে মিনিষ্টাৰ থকা অৱস্থাত সেই সময়ত তেখেতৰ বহুত ঘোঁৰাল থকা বুলি কংগ্ৰেছে কৈছে, এইটো কংগ্ৰেছৰ ভিতৰৰ কথা। আৰু বিজেপিয়ে সেই দুৰ্বলতাৰ সুযোগ লৈ এটা শ্বেল্টাৰৰ প্লেচ বিজেপি, যেনেকৈ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া শ্বেল্টাৰ লৈছে, বহুত ডাঙৰ ডাঙৰ অপৰাধীবিলাক আমি বিজেপিৰ শ্বেল্টাৰ লৈ দেখা পাইছোঁ, ঠিক তেনেকৈ অজন্তা বাইদেউ হয়তো এনেকুৱা শ্বেল্টাৰ ল'ব পাৰে। এই কথাবিলাক আমি আপোনালোকৰ জৰিয়তে পাই আহিছোঁ। ইতিমধ্যে বিজেপিয়ে বুথ কি বাদ বুলি তেওঁলোকৰ কাৰ্যসূচী আৰম্ভ কৰিছে, তেওঁলোকৰ ৰাষ্ট্ৰীয় নেতৃত্ব আহিছে, তেওঁলোকে এই নিৰ্বাচনী প্ৰচাৰত আন দলসমূহতকৈ আগত থকা যেন আপোনালোকৰ বোধ নহয়নে? চাওক, তেখেতসকলৰ যিটো এটা নেশ্যনেল পাৰ্টি হিচাপে ষ্টেট গভৰ্ণমেণ্ট চেণ্ট্ৰেল পাৱাৰ হিচাপে যথেষ্ট ঢং, সেইটোকে ঢাক ঢোল বজাই কৰিছে, বুথ কিবা তেখেতসকলে কৈছে, কিন্তু আমিও বুথত বহি থকা নাই, আমি নিশ্চয় আমাৰ বুথত কাম চলাই আছোঁ, আমাৰ বুথ কমিটি হৈছে, প্ৰত্যেকটো বুথ কমিটিৰ মিটিং হৈ আছে, আমিও এইবাৰ যথেষ্ট গ্ৰাউণ্ডলি কৰিছোঁ, এই কথাবিলাক আমি এই মুহূৰ্ত ক'ব খোজা নাই যে আমি কিমানলৈকে কাম কৰিছোঁ। কিমানখন আসনত আপোনালোকে কংগ্ৰেছৰ লগত যিহেতু ঠেলিও দিছে আপোনালোকে,
মিত্রতা যদি হয় তেতিয়া কি মান আসন আপনাদের প্রার্থিত এই কথা আমি কি আগবাম এই কথা স্ট্রেটেজিক্যাল পার্ট এই স্ট্রেটেজিক্যাল পার্ট আমি এই মুহূর্তে ক্লিয়ার করব ওপেন করব না দ্বিতীয় কথাটা হচ্ছে যেহেতু গ্র্যান্ড অ্যালায়েন্স হব আমার যেখানে প্রজেক্টেড থাকিব সেই প্রজেক্টেড কিন্তু আমি বহিম তেতিয়া আদার যেখানে পার্টি থাকিব ইথনিক্যাল যেখানে গ্রুপ থাকিব লেফটর পার্টি থাকিব কংগ্রেস থাকিব আর আমি অলরেডি রিকুয়েস্ট করেছি এজিপি আর রাজ্য দলকে রিকুয়েস্ট করেছি আহিবর কারণে কিন্তু মহলটো আহিলে বহিলে টেবিল টকত বহিলে এরা ধরনের মেন্টালিটি আমি সিদ্ধান্ত লৈ লম যে কোনখিনি এৰিম কোনখিনি ৰাখিম সেইটো হ'ম এই মুহূৰ্তত কিন্তু আমি ক'ব নোৱাৰিম যে এইটো দিম এইখিনি আমাৰ টার্গেটেড এইটো এই মুহূৰ্তত ডিসকাস কৰিব হোৱা নাই এবাৰ বা এজিপি পৰা আপুনি কিমান হিনি সাপোর্ট পাইছে যে মিত্ৰতা হ'ব সাপোর্ট নহয় আমি আমি তেখেতক আমাৰ প্ৰপোজালটো পঠাইছো আমি তেখেতসকলক কৈছো যে আপোনালোকে আহক আমি যদি আপোনাৰ অসাৰ্থ যদি আপোনালোকে এই চৰকাৰটো ওপৰাব খুজিছে অসম বিৰোধী চৰকাৰটো ওপৰাব খুজিছে কাক লৈ অনা চৰকাৰটো ওপৰাব বিচাৰিছে তেতিয়াহ'লে যৌথভাৱে লড়াই কৰাৰ প্ৰয়োজন আছে তেতিয়াহ'লে তেখেতক ওপৰাবলৈ ইউজু লৰিণ জ্যোতি গগৈয়ে হওক বা ৰাইজৰ দলৰ যিসকল আহ্বায়ক তেখেতসকলে বাৰে বাৰে এটা কথা কয় যে বিজেপি আৰু কংগ্ৰেছ এলডিএফৰ মিত্ৰজোঁটক ওফৰাই তেওঁলোকে চৰকাৰ গঠন কৰিব বুলি কয় লগতে আপোনালোককো সাঙুৰিছে কিন্তু আজমল ডাঙৰীয়াৰ পৰা সুধিব বিচাৰিছোঁ এই বিষয়ে কি কব যদি এই কথাবিলাক তেখেতসকলে কৈছে কোৱা কথা আৰু চিন্তা কৰা কথা আৰু মেটেৰিয়েলাইজ বহুত বেলেগ বেলেগ হয় আৰু এইটো সদায় সেনেকুৱা টাইপৰ বেলেগ বেলেগ হয় তো আমি আশাবাদী যে চব এনেকৈ আজি কৈছে কাইলৈ হয়তো মিলি যাব মানে মানে গঠবন্ধনবিলাক সময়ত হয় ইমান আগতীয়াকৈ ক'লেও প্ৰব্লেম হ'ব তো মোৰ বোধেৰে তেখেতসকলে সঁচা অৰ্থ ইন ৰিয়েল চেঞ্চ ইন ট্ৰু চেঞ্চ তেখেতসকলে বিচাৰিছে আমি বিজেপিটো মানে মানে চাইজ কৰি কৰ্ণাৰ কৰি আৰু ইয়াত আমি এটা চেকুলাৰ মানে নেশ্যনেলিজম নেশ্যনেল থিংকিং আৰু ৰিজনেল থিংকিং এটা কম্বাইন কৰিম তেতিয়াহ'লে কিন্তু এইবিলাক সাঙুৰি ল'ব লাগিব তেখেতসকলৰ এই ছমাহতেই ছমাহ আগতে দল খুলিব চাৰিমাহ আগত দল খুলি চাৰিমাহৰ ভিতৰতে গোটেই অসমখন দখল কৰিব সেইটো কিন্তু দিবাস্বপ্নহে হ'ব সংগঠন কিমানখিনি কৰিছে কেইটা ডিষ্ট্ৰিক্ট কমিটি কৰিছে কেইটা সমষ্টি কমিটি কৰিছে নহয় দিবাস্বপ্ন কোনটো কথা কৈছোঁ যে যদি তেখেতসকলে ভাবিছে যে কাৰো লগত নকৰি অকলে অসম দখল কৰিব এইটো দিবাস্বপ্ন আজমল ডাঙৰীয়ালৈ প্ৰশ্ন বাৰে বাৰে দেখা গৈছে যে হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপিয়ে কৈ আছে যে এইবাৰৰ নিৰ্বাচন হ'ব সভ্যতাৰ যুঁজ আৰু এই সভ্যতাত আপোনাৰ নামটো বাৰে বাৰে টানি অনা হৈছে যে আজমলৰ বিৰুদ্ধে আমাৰ এই যুঁজ গতিকে আপুনি যদিও বা প্ৰতিক্ৰিয়া দিছে শেহতীয়াভাৱে দেখা গৈছে যে তেওঁলোকৰ সেই বক্তব্য সলনি হোৱা নাই তেওঁলোকে কিন্তু আক্ৰমণ কৰিয়ে আছে কি ক'ব বিচাৰিব এটা লাইট সময় দিয়ে পলিটিকেল এটা কেলকুলেশ্যন থাকে আজি যদি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চাহাবে মোৰ হাজী আমিনুলৰ নাম লৈ বা আমাৰ আমিনুল চাহাব নগাঁৱৰ আমাৰ ৰূপহীৰ প্ৰেচিডেণ্ট নুৰুলামিন চৌধুৰী মতিউ ৰহমান বটদ্ৰৱাৰ আমাৰ কেণ্ডিডেট হ'ব সেইসবৰ নামৰ ওপৰত যদি হিমন্ত বিশ্ব শৰ্মাই 24 hours কালি পাৰি থাকে কোনো ৰেছপন্স পাব নেকি তেখেত জানে যদি আহমদ চাহাবৰ নাম লওঁ কমচে কম অলপ টি আর পি বাড়ি তখন মিডিয়ার বিজনেস আছে এইটো আপনাদের খেয়াল করব লাগে আর ভোট সেটুকু করার কারণে কি কয় পলারাইজ করার কারণে তাও এটা আগত কি দিছে আজমল মুখ্যমন্ত্রী হয়ে যাবে এইটু ফেল হল তারপর কি হল উপ মুখ্যমন্ত্রী হয়ে যাবে আমি সেইটো রেকোয়েস্ট করে দিছিল তারপর কি হল মোগল আহিছে মোগল 800 বছর আগত ভারতত আহিছে কোন মোগলে কি কৰিছে কৰা নাই সেইটোৰ দুইছে আজি অসমৰ ইলেকশ্যনৰ ওপৰত আহিব মানুহ ইমান পাগল নেকি ঠিক আছে তেখেত কৰি আছে কৰি থাকক তাৰপিছত কি আজিজ খান না পাকিস্তান এইটো তাৰ মিডিয়াই কৈছে হে নিজেই কৈছে তেখেতে আমাৰ ডক্টৰ চাহাবে ডিউ ৰেচপেক্ট নতুন নতুন মিয়াম মিউজিয়াম লৈ আছে মিয়াম মিউজিয়ামটো হেৰষ্টাইল বনালি ক'লে আমি আমাৰ পাৰ্টি খোলা খুলি না কৰিছোঁ বোলে আমি মিয়াম মিউজিয়ামৰ লগত নহয় হিমন্ত বিশ্ব শৰ্মা চাহাবে মোৰ ওপৰত যিমান বদনামী বা কিবা এলিগেশ্যন দিছিল এতিয়ালৈকে 30-35 দিন হৈ গল বুজা যায় মিডিয়াৰ ভিতৰতে আছে মিডিয়ালৈকে আছে আৰু মিডিয়া বাকী চব মিডিয়াই মই ধন্যবাদ দি আছোঁ বাকী অনলি নিউজ লাইভে আৰু অনলি ডক্টৰ চাহাবৰ মিডিয়া সেই মিডিয়াসকলেই এইটো ৰেছপন্স দিছে বাকী কোনো মিডিয়া ইমান ৰেছপন্স দিয়া নাই যিমান দিব লাগিছে মতলব চবে বুজি আছে এইটো পলিটিকেল এটা
ফাইটিং চলি আছে চলি থাকক আমি ইমান বেশি আজি আপোনালোকৰ এটা অনুষ্ঠান অনুষ্ঠিত হৈছিল এপিএসসিৰ স্থানপ্ৰাপ্তসকলক আপোনালোকে সম্বৰ্ধনা জনাইছিল এই আজমল ফাউণ্ডেচনৰে উদ্ধৃতি দি হিমন্ত বিশ্ব শৰ্মা আৰু লিগেল ৰাইট অবজাৰ্ভেটৰী বুলি এটা টুইটাৰ হেণ্ডেলে আপোনালোকৰ এগেইনষ্টত বহু কথা ইতিমধ্যে প্ৰকাশ কৰিছে এই ক্ষেত্ৰত কিবা আপোনালোকলৈ তেওঁলোকে ব্যৱস্থা গ্ৰহণৰ কথা গৃহমন্ত্ৰীলৈকে গৃহ দপ্তৰলৈকে যাব বুলি কৈছিল কিবা আহিছেনে এতিয়ালৈ নম্বৰ ওৱান হ'ল যে আমি এটা ভাল কাম কৰি আছো এজন ভাল মানুহ ৰাস্তাত গৈ আছে পিছৰ পৰা যদি সেইফালৰ পৰা কিছুমানে চিহৰা কিমান মানুহক আমি জোৱাব দিওঁ আমি 100% নক্সাত কৰিছোঁ যে আমাৰ ওপৰত যিমান আছে চব ঝুটা আর মিশা অপবাদ আমার উপর দেওয়া হয়েছে আমি পাঠ চাই আছো আমি তো মহত অপনলি কইছো ডক্টর হেমন্ত বিশ্ব শর্মা সাক আপনি নিজে আহ আপনার ডিপার্টমেন্টক লই আপনি আহ যিমান তদন্ত করব লাগে আমার উই আর ওপেন ফর অল আপনার কোন কোন ডিপার্টমেন্টত আপনার আছে আজি এই ব্রিটেনের পৰা পয়সা আইছে উগ্রবাদীর পয়সা আইছে আইএসআই এর পয়সা আইছে আর কি কি পয়সা আছে ফটো দেখাই বন্দুক টন্দুক দেখাই দিয়ে আমার ফটো দেখাই আজি 35 দিন হৈ গ'ল কি হয় কোনো বন্দুকধাৰী তো আমাৰ ইয়াত অহা নাই না কোনো প্ৰমোটাৰ অফিচাৰ আহিছে আমি বাট চাই আছো তেওঁসকলে কৈছে বাৰ বাৰ ডক্টৰ হেমন্ত বিশ্ব শৰ্মা আমি হোম মিনিষ্ট্ৰীক লিখিছোঁ ইমান পাৱাৰফুল এজন মিনিষ্টাৰে হোম মিনিষ্ট্ৰী লিখাৰ পিছত আজিলৈকে হোম মিনিষ্ট্ৰী তো আমাৰ ইয়াত অহা নাই কোনো ডিপাৰ্টমেণ্টৰ কোনো মানুহেই অহা নাই এইটোৰ কাৰণে এইটো আপোনাৰ গুচিব লাগে এইটো এটা পলিটিকেল গেম তেখেতৰ আৰু আমাৰ মাজত চলি আছে আপোনালোকে এইটো মজা লওক কিন্তু আপোনাৰ যেটো আজমল ফাউণ্ডেচন কিন্তু আজমল ফাউণ্ডেচনৰ যেটো সন্মান হানি কৰিছে এই মন্তব্যবোৰে তাৰ একো নাই আমাৰ প্ৰগ্ৰামটো সব চলি আছে আমি তো আজমল ফাউণ্ডেচনৰ যিমান প্ৰগ্ৰাম লাগে এই দিনৰ পৰা আমাৰ কোনো প্ৰগ্ৰাম আমি কোনো এটা ডেট চেঞ্জ কৰা নাই এজ পাৰ ডেট এজ পাৰ প্ৰগ্ৰাম উই আৰ ডুইং আৱাৰ প্ৰগ্ৰাম বদৰুদ্দিন আজমল নামটো বিক্ৰী কৰি বিজেপি ৰাজনীতি কৰি আছে নেকি 100% ভয় দেখাই ৰঞ্জিত দাস এইসকলে প্ৰেচিডেণ্ট চাবে কৈছিল 101+ কৰিব আৰু 100 জন MLA লৈ মই ৰাজধানী নাম ৰাজভৱনলৈকে যাম এতিয়া সেইসকলে নিজে আহিছে 65-35 35 চিট সিংহ জিকিব নোৱাৰে এইটো সেইসকলে মানি লৈছে এইটোৰ কাৰণে এই যিটো চলি আছে আপোনালোকে অলপ মজা লওক কিছুদিন ইলেকশ্যন লৈকে আছে তাৰপিছত এইটো নাথাকে একাংশ বিধায়কে কৈ আছে নালাগে হব কংগ্ৰেছৰ পৰা যদি নহয়গে তেনেহলে লাভৱান কোন হ'ব আমাৰ লগত যিটো আলোচনা যিসকলে বিৰোধিতা কৰি আছে সেইসকলে যোৱা 2-3 বাৰৰ পৰা ইলেকশ্যন লড়ি কোনে 3,000 পাইছে কোনে 5,000 পাইছে কোনে 6,000-7,000 পাইছে সেইসকলক লৈ কংগ্ৰেছে ভৰি কৰি কৰি গৈছে ঠিক আছে দলীয় মানুহ সেইসকলে নিজৰ দলৰ মানুহ বুজাব থেংক ইউ এলায়েন্স ফৰ ইউ অ'কে থেংক ইউ